কবিতার শিরোনামা হৃদয়ের শব্দ কবি আর আবৃত্তিকার সৈয়দ মাহবুব নামে। হৃদয়ের শব্দ ২৮। এটা শিলক মই লৈ ফুৰিছো এটুকুৰা সোণ বুলি, আৰু এতিয়া শিল বুলি জানিও এৰিব নোৱাৰো তাৰ মোৰ। ২৯। যদিও ফেঁচা চৰাইজনীয়ে কঢ়িয়াই আনিছিল নিশাৰ বতৰা, তথাপিও কোনোদিনেই নকমিল তাইৰ মাতটো শুনাৰ হেঁপাহ। ৩০। কালি ৰাতি মকৰা জালখন মুখত লাগোঁতে কথাষাৰ মনত পৰিল, ঠিক প্ৰেমৰ দৰে ই যেনেকৈ বান্ধন ছিঙি আঁতৰি যোৱাৰ পাছতো বুকুত লিপিত খাই লাগি থাকে আপোনজনৰ প্ৰেম। শ্রোতাবৃন্দ, কোনো কারো নিজর নহয় আর এন্ধারর কোলাত মুঠই নামর কাব্য সংকলন দুখনের পাছত এয়া আপনালোকলৈ আগবঢ়াইছো মোর তৃতীয় কাব্য সংকলন হৃদয়ের শব্দর পঠিত। এই সংকলনত সন্নিবিষ্ট করা কবিতাসমূহর একাংশ মোৰ প্ৰকৃত নামেৰে আৰু একাংশ বাবু ইংটি ছদ্ম নামেৰে দৈনিক বাতৰি কাকত এদিনৰ সংবাদ, আজি মাহেকীয়া বাৰ্তালোচনী, গ্ৰাম্য চেতনা আৰু শ্ৰীময়ী কৌস্তু যোনাকৰ কথা, গজালি সাদিনৰ বসন্ত সম্ভাৰ উদ্যান আদি আলোচনীৰ উপৰিও দৰং জিলা সাহিত্য সভাৰ পত্ৰিকাত বিভিন্ন সময়ত ইতিপূৰ্বে প্ৰকাশিত।